ছাত্ৰ ছাত্ৰীসকল, আমি এতিয়ালৈকে তোমালোকৰ সমাজ বিজ্ঞানৰ পাঠ্যপুথিৰ ভূগোল খণ্ডৰ দুটা লেশ্যন, সৌৰজগতত আমাৰ পৃথিৱী, পৃথিৱীৰ আকাৰ আৰু আকৃতি, আৰু ইতিহাস খণ্ডৰ কি, ক'ত, কেতিয়া আৰু কেনেকৈ, এই তিনিটা লেশ্যন আলোচনা কৰি কোৱেশ্যন প্ৰশ্ন উত্তৰসমূহো লিখি পেলাই আমি শেষ কৰিলোঁ। এতিয়া মই তোমালোকৰ লগত অৰ্থনীতি খণ্ডৰ আমাৰ মৌলিক প্ৰয়োজনসমূহ এই চাপ্টাৰটো আলোচনা কৰিম। তোমালোকে নিজেও অকণমান সেই লেশ্যনটো পঢ়িবা, মই তোমালোকক এতিয়া সেইখিনি অকণমান আলোচনা কৰি পেলাই কৈ দিম। তোমালোকে চকুৰ আগতে দেখি আছা, আমাৰ সকলো মানুহৰে জীৱিকা একে নহয়, আমাৰ জীৱিকাবোৰ সকলোৰে বেলেগ বেলেগ হয়। কোনোবাজন খেতিয়ক হয়, কোনোবাজন দৰ্জী হয়, কোনোবাজন শিক্ষক হয়, কোনোবাজন ডাক্তৰ হয়, কোনোবাজনে কাঠমিস্ত্ৰী হয়। গতিকে সবৰে কি হয়, জীৱিকাবোৰ বেলেগ বেলেগ হয়নে? আৰু সেই জীৱিকাৰ পৰাই সবৰে উপাৰ্জনো কি হয়, বেলেগ বেলেগ হয়। আৰু আমি মানুহবোৰৰ প্ৰয়োজনসমূহ, আমাৰ বিভিন্ন ধৰণৰ প্ৰয়োজন আছেনে নাই? আমি ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে আমাৰ প্ৰয়োজনৰ অন্তই নাই, আমাৰ বহুত প্ৰয়োজন আছে। সেই ইমানবোৰ প্ৰয়োজনৰ মাজত কিছুমান এনেকুৱা প্ৰয়োজন আছে যিকেইটা বস্তু নহ'লে আমি একেবাৰে চলিব নোৱাৰোঁ, বা আমি কি কৰিব নোৱাৰোঁ, জীয়াই থাকিবই নোৱাৰোঁ। আৰু সেই প্ৰয়োজনকেইটাকে মানুহৰ কি বুলি কোৱা হৈছে, মৌলিক প্ৰয়োজন বুলি কোৱা হৈছে। এই লেশ্যনটোৰ নামেই হৈছে আমাৰ মৌলিক প্ৰয়োজনসমূহ। এতিয়া তেনেকৈ যদি তোমালোকে ভাবা যে আমি কি বস্তু নহ'লে একেবাৰে জীয়াইয়ে থাকিব নোৱাৰিম, তেতিয়া তোমালোকৰো মনলৈ আহিব হয়তো আমি খাদ্য নাখালে জীয়াই থাকিব নোৱাৰিম, বস্ত্ৰ নহ'লে জীয়াই থাকিব নোৱাৰিম, আৰু বাসস্থান নহ'লে আমাৰ জীয়াই থকাত বহুত কষ্ট হ'ব। গতিকে মৌলিক প্ৰয়োজনৰ ভিতৰত এই তিনিটা বস্তু কি ধৰা হয়, মৌলিক প্ৰয়োজন বুলি ধৰা হয়। তাৰ বাহিৰেও আমাক আৰু বহুত বস্তু লাগে, হয়নে? অকল আমি কিবা অকণমান খাদ্য খাই জানো জীয়াই থাকিব পাৰিম, নোৱাৰোঁ। তাৰ বাহিৰেও আমাক বেলেগ বেলেগ খাবলৈ ভেৰাইটি লাগে, পিন্ধিবলৈ আমাক অকল এসাজ বস্তুৱে আমি থাকিব নোৱাৰোঁ, আমাক বেলেগ বেলেগ কাপোৰ, ধুনীয়া কাপোৰ পিন্ধিবলৈ লাগে, বা ঘৰ অকল থাকিবলৈ ঘৰটো হ'লেই নহ'ব, আমাক তাক ঘৰত ঢেৰ বেলেগ বেলেগ আচবাব লাগে। সেইবোৰ কিন্তু তথাপিতো মৌলিক প্ৰয়োজন নহয়, সেইবোৰ নহ'লেও আমি জীয়াই থাকিব পাৰিম, কিন্তু প্ৰধানকৈ খাদ্য, বস্ত্ৰ আৰু বাসস্থান নহ'লে আমি জীয়াই থাকিব নোৱাৰোঁ। সেইকাৰণে কোৱা হৈছে যে মানুহৰ জীৱন ধাৰণৰ বাবে এনে অপৰিহাৰ্য বা এৰাব নোৱাৰা প্ৰয়োজনকে কি বুলি কোৱা হৈছে, মৌলিক প্ৰয়োজন বুলি কোৱা হৈছে। আৰু এই যে মৌলিক প্ৰয়োজনীয় বস্তুকেইটা, আহাৰেই হওক, সাজপাৰেই হওক, বাসস্থানেই হওক, তাৰ অভাৱ পূৰ কৰাৰ বাবে আমি প্ৰয়োজনীয় সামগ্ৰীসমূহ ক'ৰ পৰা পাওঁ বুলি কৈছোঁ, প্ৰকৃতিৰ পৰা। সঁচাকৈ আমাক প্ৰকৃতিয়ে সেইবোৰ বস্তু দিয়ে, আৰু সেই বস্তুসমূহক কি বুলি কোৱা হৈছে, কেঁচা মাল বুলি কোৱা হৈছে। কিতাপত চাবা এইখিনি কথা। এতিয়া খাদ্য বা আহাৰ আমি ক'ৰ পৰা পাওঁ, তোমালোকে চোৱাচোন, ধান আমি ভাত খাওঁ ন, আমাৰ প্ৰধান আহাৰ ভাত। আমি ক'ৰ ধান আমাক প্ৰকৃতিৰ পৰা পাওঁ, শস্য, ফল মূল, মাছ মাংস, শাক পাচলি, কণী, গাখীৰ, পানীও আমি ক'ৰ পৰা পাওঁ, প্ৰকৃতিৰ পৰাই পাওঁ, হয়নে? ঠিক তেনেকৈ সাজপাৰ আমি, বস্ত্ৰ যে আমি পিন্ধোঁ, এইবোৰ ক'ৰ পৰা বনায়, কপাহ, এৰী, মুগা পাত, আমাৰ ঊণ সূতা, মৰাপাত, এইবোৰৰ পৰা কি কয়, সাজপাৰ বনায়। আমি নবনাওঁ, কিন্তু ফেক্টৰীবোৰে সেইবোৰৰ পৰাই আমাক সাজপাৰ বনাই দিয়ে। ঠিক তেনেকৈ বাসস্থান, ঘৰ বনাবৰ কাৰণে গছ, বাঁহ, খেৰ, শিল, মাটি, বালি, চিমেণ্ট, লোহা, এই সকলোবোৰ আমাৰ চোৰ্চ ক'ত, প্ৰকৃতি। এই সকলোবোৰ আমি ক'ৰ পৰা পাওঁ, প্ৰকৃতিৰ পৰা পাওঁ। গতিকে প্ৰকৃতিখনত যদি এই বস্তুবোৰ নাথাকিলে হয়, আমাৰ মৌলিক প্ৰয়োজনসমূহ কি নহ'ল হয়, পূৰ নহ'লে হয়, হয়নে? এতিয়া আহোঁ আমি আমাৰ প্ৰধান মৌলিক প্ৰয়োজন আহাৰৰ কথালৈ আহোঁ। এতিয়া চোৱাচোন, আহাৰ নাখালে আমি জানো জীয়াই থাকিব পাৰিম, নোৱাৰোঁ। বহুত সময় যদি আমি একো নোখোৱাকৈ থাকোঁ, আমাৰ গাটো বেয়া লাগে, হয়নে? যদি সিমানখিনি সময় যদি আমি নোখোৱাকৈ থাকিব নোৱাৰোঁ, তেতিয়াহ'লে আমি কেনেকৈ একেবাৰে আহাৰ নহ'লে জীয়াই থাকিব পাৰিম? আমি আহাৰ নহ'লে একেবাৰে জীয়াই থাকিব নোৱাৰোঁ। আমাৰ শৰীৰটো সুস্থভাৱে ৰাখিবলৈ, কাম কৰিবলৈ আমাক শক্তি আমাক কোনে দিয়ে, আহাৰে দিয়ে। তাৰ কাৰণে আমি অকল যিকোনো এটা বস্তু খাই থাকিলেই নহ'ব, গোটা জুলীয়া, অৱশ্যে পানীও আমাৰ পানী আহাৰৰ ভিতৰত, পানী এটা অবিচ্ছেদ্য অংগ, পানী নহ'লে আমি অলপ সময়ো থাকিব নোৱাৰোঁ। আৰু সেই আহাৰৰ ভিতৰতে কি পৰিছে, পানী পৰিছে। ফল মূলৰ পৰা আদি কৰি যিমানবোৰ বস্তু আছে, সেই সকলোবোৰক কি বুলি কোৱা হয়, আহাৰ, আৰু যিখিনি খাই আমি জীয়াই আছোঁ।
এতিয়া আহাৰকো দুটা ভাগত ভাগ কৰা হৈছে, এটা কোৱা হৈছে মূল আহাৰ, এটা কোৱা হৈছে উপআহাৰ। এতিয়া তোমালোকক মই কৈছো তোমালোকে কি কৰা, ভাতো খোৱা, ৰুটিও খোৱা, মাছ মাংসও খোৱা, লগতে কি খোৱা, চকলেটো খোৱা, চিপ্ছো খোৱা, বিস্কুট খোৱা, এইবোৰ চব বস্তু খোৱা, হয়নে? তাৰ ভিতৰতনো মূল আহাৰ কোনবোৰ, উপআহাৰ কোনবোৰ? মূল আহাৰ কোনবোৰ জানানে? ভাত, ৰুটি, যিখিনি নহ'লে নহ'বই, সেইখিনি হৈছে মূল আহাৰ। আৰু মূল আহাৰে কি কৰে, আমাৰ শক্তি, আমাৰ শৰীৰটোক সবল কৰি ৰাখে। আৰু তোমাৰ যিবোৰ উপআহাৰ, উপআহাৰবোৰ হৈছে আমাৰ খাই ভাল লাগে, মুখত আমাৰ সোৱাদ লাগে, আৰু সেইখিনিও এইটো নহয় যে সেইখিনিৰ পৰা আমি একেবাৰে এনাৰ্জি নাপাওঁ, সেইখিনিৰ পৰা পাওঁ, কিন্তু আমাক কি লাগিব, মূল আহাৰ লাগিবই। আৰু এই মূল আহাৰসমূহ কি হয়, অঞ্চলভেদে বেলেগ বেলেগ হয়। এতিয়া আমাৰ কাৰণে মূল আহাৰ কি হয়, ভাত হয়, কাৰণ আমাৰ, আৰু মূল আহাৰটো কিহৰ ওপৰত ডিপেণ্ড কৰে জানানে, আমাৰ অসমত ধান খেতি বেছি হয়, সেইকাৰণে আমাৰ মূল আহাৰ কি হয়, ভাত হয়। আৰু ঠিক তেনেকৈ পাঞ্জাব, হাৰিয়ানা, উত্তৰ প্ৰদেশ, বিহাৰ আদিত কি হয়, সিহঁতৰ তাত ঘেঁহু খেতি বেছি হয়, সেইকাৰণে সিহঁতৰ মূল আহাৰ কি হয়, ৰুটি হয়। গতিকে অঞ্চলভেদে কি হয়, মূল আহাৰসমূহ বেলেগ বেলেগ হয়। যেনেকৈ আমাৰ ভাত, তেনেকৈ পাঞ্জাব, হাৰিয়ানাত কি হয়, ৰুটি হয়। আৰু যিবোৰ তোমাৰ উপআহাৰ, উপআহাৰবোৰৰ ভিতৰত এইসমূহ পৰিছে, চকলেট, চিপ্ছ, তোমাৰ বিস্কুট, ছানা, বুট, এইবোৰ হৈছে উপআহাৰ। উপআহাৰ নহ'লেও নহ'ব, কিন্তু মূল আহাৰ এনেকুৱা বস্তু যিটো নহ'লে আমি, আমাৰ গাত শক্তিয়ে নাথাকিব, খোজকাঢ়িবলৈও আমাৰ শক্তি নাথাকিব। গতিকে সকলোৱে ভালকৈ খাবা, মূল আহাৰো ভালকৈ খাবা, উপআহাৰৰ লগতে, উপআহাৰ ভাল পালেও মূল আহাৰ কিন্তু ভালকৈ খাবা, মানে ভাত ৰুটি আমি খাবই লাগিব, হয়নে নহয়? আজি তোমালোকৰ মই এইটো লেশ্যনৰ আহাৰ, মানে মৌলিক প্ৰয়োজনৰ ভিতৰত আহাৰটো আলোচনা কৰিলোঁ। তাৰ পিছৰ ভিডিঅ'টোত আমি কি আলোচনা কৰিম, সাজপাৰ আৰু বাসস্থান, সেইটো আলোচনা কৰিম। তোমালোকে নিজেও পঢ়ি পেলাই চাবা আৰু ভিডিঅ'টো খুব মন দি শুনিবা। থেংক ইউ।